শ্রমিক কল্যাণ আঁচনিৰ 80 কোটি টকা কোনে আত্মহাত কৰিলে? আজি গুৱাহাটীৰ সচলত দুর্নীতি বিৰোধী যুৱশক্তি অসমৰ অবস্থান ধৰ্মঘট। আজি গুৱাহাটীৰ ছয়মাইলস্থিত সচলত তিনিটা সংগঠন ক্রমে কৃষক শ্রমিক উন্নয়ন পৰিষদ, পাবলিক ওয়ার্ক আৰু দুর্নীতি বিৰোধী যুৱশক্তি অসমে 3 ঘণ্টা জোৰা অবস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। উল্লেখ্য যে শ্রমিকৰ দক্ষতা বিকাশ প্রশিক্ষণ পাইলট প্রকল্পৰ পৰ্যায় একৰ নামত অহা কোটি কোটি টকা লুণ্ঠনৰ ক্ষেত্ৰত উক্ত প্ৰতিষ্ঠান দুটা ক্ৰমে আজিটাক্স ভেঞ্চাৰ প্ৰাইভেট লিমিটেড আৰু গাৰ্গো ইনষ্টিটিউট অফ টেকনলজিৰ ওপৰত সঠিকভাৱে তদন্ত কৰি প্ৰতিষ্ঠান দুটাক ব্লেকলিষ্ট কৰাৰ লগতে ইয়াৰ লগত জড়িত থকা দুর্নীতিগ্রস্ত বিষয়া কৰ্মচাৰীক উচিত শাস্তি প্ৰদান কৰিবলৈ দাবী জনায়। আৰু এই সম্পৰ্কত দুর্নীতি বিৰোধী যুৱশক্তি অসমৰ সভাপতি ধৰ্মকান্ত গগৈ আৰু কৃষক শ্ৰমিক উন্নয়ন পৰিষদৰ মুখ্য উপদেষ্টা প্ৰদীপ কলিতাই সংবাদ মাধ্যমৰ আগত এনেদৰে মন্তব্য কৰে। গোটেই ঘটনাটো হৈছে আমি RTI তথ্যভিত্তিক যি স্কেম ধৰণে আচলতে এই লুণ্ঠনটো কৰা হৈছে, কাৰণ আমি কৰোঁৱেই যে প্ৰকৃতাৰ্থত কোনো এজন শ্ৰমিকে 3000 টকাও পোৱা নাই, কিন্তু এজন শ্ৰমিকৰ প্ৰশিক্ষণৰ নামত 30,000 টকা দিছে। এনেকুৱা হৈছে যে প্ৰশিক্ষণ কৰা তেওঁলোকে ফটোগ্ৰাফ এখন এতিয়ালৈকে আমাক দিব পৰা নাই যে প্ৰশিক্ষণ ক'ত কৰিলে। নলবাৰীত তেওঁলোকে দেখাইছে যে এটা চেণ্টাৰ প্ৰায় 1200তকৈ অধিক তেওঁলোকে কি কৰিলে প্ৰশিক্ষণ কৰিলে, কিন্তু নলবাৰীৰ পৰা এখন ফটোগ্ৰাফ আমাক দিব পৰা নাই। নলবাৰী জিলা শ্ৰমিক কাৰ্যালয় RTIত আমাক জনাইছে যে আমাৰ হাতত তেনেকুৱা কোনো তথ্য নাই, ডাটা নাই। তাৰমানে কি, যি সময়ত অসম চৰকাৰে বা ভাৰত চৰকাৰে কৃষকক 2000 টকা দিছে বা 6000 টকা দিছে, সেই আপোনাৰ টকা দিয়া তথ্য কি হৈছে ইণ্টাৰনেটত আপডেট আছে, আমি যিজন ব্যক্তিৰ নাম চাব পাৰিম, ডাটা চাব পাৰিম। কিন্তু শ্ৰমিকৰ নামত এজন শ্ৰমিকক 30,000 টকাকৈ দুমাহৰ কাৰণে 60 দিনৰ কাৰণে তেওঁলোকে প্ৰশিক্ষণ দিবলৈ দিছে, তাৰ কোনো লিষ্ট নাই, কেৱল এটা সংখ্যা আছে। গতিকে আমি অসমৰ মুখ্যমন্ত্ৰী মহোদয় পুনৰ কৈছোঁ যে তেওঁলোকে শ্ৰেণী বিভাজন কৰিছে, দুৰ্নীতি নিৰ্মূলৰ ক্ষেত্ৰত শ্ৰেণী বিভাজন কৰিছে, এইটো নকৰিব অতি শীঘ্ৰে। এই আচলতে আমি কৈছোঁ যে তদন্ত দিব লাগে, আমি তদন্তকাৰী সন্থা বা আমি তদন্ত কৰিব পৰা মানুহ নহয়। গতিকে ইনভেষ্টিগেশ্যন কৰিলে ইনভেষ্টিগেশ্যন অফিচাৰে যেতিয়া আমাক ডাটা বিচাৰিব, বিভিন্ন ধৰণৰ ডাটা আমি দিবলৈ সক্ষম হ'ম। আৰু এই বিষয়টো কেৱল আমি দুৰ্নীতি বিৰোধী যুৱশক্তি অসমেই লাগি থকা নাই, অসমৰ APW অভিজিৎ শৰ্মা ডাঙৰীয়া লাগি আছে, কাৰণ তেওঁ দুৰ্নীতি বিৰোধী ফাইট কৰি থকা এজন মানুহ। আমাৰ কৃষকৰ আজি কৃষক শ্ৰমিক কল্যাণ পৰিষদৰ আমাৰ প্ৰদীপ কলিতা ডাঙৰীয়া আছে, মানে অসমৰ বিভিন্ন ধৰণৰ সংগঠনে খালী চকুৰে এই কৰাপশ্যনটো দেখিবলৈ পাইছে। তেনেস্থলত বিভাগীয় মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া অথবা মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা নকৰাৰ কথাটোত কিন্তু আমি কিছু সন্দেহ প্ৰকাশ কৰিছোঁ। আৰু সেইকাৰণে ইয়াৰ পৰা অনুৰোধ জনাইছোঁ যে দুৰ্নীতিৰ নিৰ্মূলৰ ক্ষেত্ৰত শ্ৰেণী বিভাজন নকৰিব, ব্যৱস্থা গ্ৰহণ কৰক, টিকেট ব্যৱস্থা গ্ৰহণ কৰক। আজি কেন্দ্ৰীয় চৰকাৰে আমাৰ ৰাজ্যখনৰ যিখিনি আমাৰ শ্ৰমদান কৰা শ্ৰমিক আছে, এই শ্ৰমিকবিলাকক ডেভেলপমেণ্ট কৰাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে কিছুমান পুঁজি আবণ্টন কৰিছে। আপোনালোকে নিশ্চয় গম পাইছে আজি দুৰ্নীতি বিৰোধী যুৱশক্তি আজি যিটো প্ৰগ্ৰাম লৈছে, যে তাৰে একাংশ পুঁজি আছিল স্কিল ডেভেলপমেণ্ট, অৰ্থাৎ শ্ৰমিকসকলৰ যি কল্যাণ, সেই কল্যাণৰ অৰ্থে 80 কোটি টকা পুঁজি ধাৰ্য কৰিছিলে। আৰু এই পুঁজিখিনি তেওঁলোকে দিছিলে যে বিভিন্ন জিলাত আমাৰ যিবিলাক শ্ৰমিক আছে, এই শ্ৰমিকবিলাকক তেওঁলোকক প্ৰথম পৰ্যায়ত তেওঁলোকক চৰকাৰী হিচাপে পঞ্জীয়ন কৰিব লাগে, আৰু পঞ্জীয়ন কৰি তেওঁলোকক এখন পঞ্জীয়ন পত্ৰ অৰ্থাৎ পৰিচয় পত্ৰ তেওঁলোকক প্ৰদান কৰিব লাগে। আৰু ইয়াৰ পিছতে সেই পৰিচয় পত্ৰ পোৱাৰ পিছত এই শ্ৰমিকসকলক বিভিন্ন শিতানত কাম কৰিবৰ কাৰণে, ধৰক ৰাজমিস্ত্ৰী কৰিবৰ কাৰণে, কাঠ মিস্ত্ৰী কৰিবৰ কাৰণে, ধৰক ইলেক্ট্ৰিকেল কিবা লাইনমেনৰ কাম কৰিবৰ কাৰণে, বিভিন্ন শিতানত কাম কৰিবৰ কাৰণে তেওঁলোকক প্ৰশিক্ষণ দিব লাগে। আৰু এজন বেনিফিচিয়াৰীক প্ৰশিক্ষণ দিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে 30,000 টকাকৈ হিতাধিকাৰীসকলৰ কাৰণে ধাৰ্য কৰিছিলে। কিন্তু দেখা যায় যে বিগত সময়ত এই চৰকাৰখনৰ অধীনস্থত থকা যিটো আমাৰ শ্ৰম বিভাগ আছে, এই শ্ৰম বিভাগৰ তেওঁলোকে দুটা ব্যক্তিগত প্ৰতিষ্ঠানক এই কামখিনি কৰাৰ দায়িত্ব দিছিলে। আৰু দায়িত্ব দিয়াৰ পিছত তেওঁলোকে কাম আৰম্ভ কৰিছিলে, কিন্তু তেওঁলোকে 80 কোটি টকাৰ যিমানখিনি তেওঁলোকে হিতাধিকাৰীক প্ৰশিক্ষণ দি পেলাই তেওঁলোকে শ্ৰমিকক ডেভেলপমেণ্ট কৰিব লাগে, সেইখিনি তেওঁলোকে কৰা দেখা নাপালোঁ। আৰু সেই মৰ্মে আমি তিনিটা সংগঠনে
সুকীয়া সুকীয়াকৈ আমি তথ্য জনা অধিকাৰ আইনৰ জৰিয়তে আমি ডিপাৰ্টমেণ্টত আমি তেওঁলোকক তথ্য বিচাৰিছিলোঁ আৰ টি আই কৰি যে এই আঁচনিখনত কিমান টকা অনুমোদন হৈছিল আৰু এই অনুমোদন হোৱা টকাৰে বৰ্তমান সময়ত কোনখন কোনখন জিলাত কিমান শ্ৰমিকক এওঁলোকক প্ৰশিক্ষণ দি পেলাই তেওঁলোকক স্থায়ী সংস্থাপন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকৰ হিতাধিকাৰীসকলৰ তেওঁলোকৰ নাম তালিকা লাগে আমাক তেওঁলোকক ফটো লাগে কাৰণ এটা যেতিয়া প্ৰশিক্ষণ কৰিব তেওঁলোকে এই প্ৰতিষ্ঠানকেইটাই তাৰ ফটো ল'ব লাগে আৰু প্ৰতিজন হিতাধিকাৰী যেতিয়া তেওঁলোকৰ প্ৰতিষ্ঠানৰ অধীনস্থত ফৰ্ম ফিল আপ কৰিব এই আঁচনিটো মানে কৰাৰ কাৰণে প্ৰতিজন হিতাধিকাৰী এখন এখন ফৰ্মৰ এগেইনষ্টত এখন এখন পাছপৰ্ট থকা থাকিব লাগে এইবিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ গাইডলাইন আছিলে কিন্তু এই প্ৰতিষ্ঠান দুটাই কি কৰিলে তেওঁলোকে হিতাধিকাৰীসকল প্ৰকৃতাৰ্থ হিতাধিকাৰীসকলৰ তালিকা তেওঁলোকে চৰকাৰৰ ঘৰত আজিলৈকে তেওঁলোকে জমা দিব নোৱাৰিলে ওদালগুৰিৰ পৰা আব্দুল মজিদৰ ৰিপৰ্ট নিউজ নেষ্ট।